আপোনালোকে চাব পাৰিছে এইটো এটা ফাইল হয়, এইটো এটা ৱৰ্ড ফাইল হয় আৰু মই মাইক্ৰ'ছফ্ট অফিচ 2016 ইউজ কৰি আছোঁ। তো ইয়াত আপুনি চাব পাৰে যে মই এটা ফাইল প্ৰিপেয়াৰ কৰিছোঁ। যদি আপুনি এনেকুৱা ফাইল এটা প্ৰিপেয়াৰ কৰে বা যিবিলাকে ডিজাৰ্টেশ্যনৰ কাম কৰি আছে বা ৰিচাৰ্চ আৰ্টিকেলৰ কাম কৰি আছে আৰু সিহঁতৰ ফাইলবিলাক এটা এলফাবেটিকেল অৰ্ডাৰত লৈ যাব লাগে। ধৰি লওক এতিয়া ৰেফাৰেন্সিং লিষ্ট যোনটো আছে ইয়াত চাব পাৰে এইটো এলফাবেটিকেল অৰ্ডাৰত নাই। তো সেইটো আপুনি এলফাবেটিকেল অৰ্ডাৰত কেনেকৈ লৈ যাব সেইটোৱে এইটো ভিডিঅ' দেখুৱাম। তো যদি ভিডিঅ'টো হেল্পফুল লাগিল প্লিজ লাইক এটা কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু চেনেলত নতুন হ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো আপুনি চাব পাৰিছে এইকেইটা ৰেফাৰেন্স লিষ্ট হয় আৰু এইটোৰ কাৰণে আপুনি কি কৰিব লাগিব যে যাতে আপোনাৰ এটা ক্লিকতে আপোনাৰ যোনটো ৰেফাৰেন্সৰ অৰ্ডাৰ আছে এলফাবেটিকেল অৰ্ডাৰ সেইটো এটা ক্লিকতে আহি যায়। তো মই কমপ্লিট দেখুৱাব নোৱাৰিম, এইটো ৰিচাৰ্জ ৱৰ্ক হয়। তো আপোনালোকক মই দেখুৱাই আছোঁ যে এতিয়া কেনেকৈ আপুনি আপোনাৰ ৰেফাৰেন্সৰ যোনটো লিষ্ট হয় সেইকেইটা আপুনি এটা ক্লিকতে গোটেইখিনি এলফাবেটিকেল অৰ্ডাৰত আনিব। তো আপুনি কমপ্লিট যোনটো ৰেফাৰেন্স হয় সেইকেইটা মাৰ্ক কৰি দিব। কমপ্লিট একেবাৰে তললৈকে আপুনি মাৰ্ক কৰি দিব যিমানখিনি ৰেফাৰেন্স আছে। তো মাৰ্ক কৰি দিয়াৰ পিছত আপুনি অকণমান চাই ল'ব, ইয়াত ওপৰত এটা বক্স আছে শ্বৰ্ট বুলি। তো ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি চাব পাৰিছে ফাৰ্ষ্ট বক্সত ইয়াত পেৰাগ্ৰাফ আহিছে। তো আপুনি এইটো পেৰাগ্ৰাফতে ৰাখি থ'ব লাগিব। নেক্সট আপুনি ইয়াত টেক্সট বক্স আছে, তো আপুনি ইয়াত একো কৰিব নালাগে, আপুনি পেৰাগ্ৰাফতে ৰাখি থৈ দিয়ক। তাৰপিছত ইয়াত এচেণ্ডিং আৰু ডিচেণ্ডিং অৰ্ডাৰ আছে, তো আপুনি এচেণ্ডিং অৰ্ডাৰতে ৰাখি থৈ দিব। তো ইয়াত আপোনাৰ একো চেঞ্জ কৰাৰ দৰকাৰেই নাই, বাই ডিফল্ট এইটো আহি যায়। তাৰপিছত আপুনি জাষ্ট চিম্পলি অ'কেত ক্লিক কৰি দিয়ক। তো আপুনি অ'কেত ক্লিক কৰি দিলে আপুনি এতিয়া দেখিব পাৰিছে, মই আপোনাক ওপৰৰ পৰা দেখুৱাই দিওঁ যে এলফাবেটিকেল অৰ্ডাৰত আহিছে নাই। তো আপুনি ইয়াত চাব পাৰে আকমল, তো আপোনাৰ ফাৰ্ষ্ট ৰেফাৰেন্সটো এটি যোনটো ষ্টাৰ্ট হৈছে সেইটো আহি গৈছে। আপুনি চাব পাৰে আকমল, তাৰপিছত অল এইটো আহি গৈছে। আপুনি চাব পাৰে গোটেইকেইটা এটা অৰ্ডাৰত আহি গৈছে। তো এইটো ক্লিকতে আপুনি গোটেইখিনি কাম কৰিব পাৰে। তো যদি ভিডিঅ'টো হেল্পফুল লাগিল লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব।